ইনফৰ্মেটিভ ফেক্টছৰ অন্য এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত B.Ed আৰু D.El.Ed এণ্ট্ৰেন্সত আহিবলগীয়া ইংলিছ গ্ৰামাৰৰ ভইচৰ কেইটামান কুৱেশ্যন লৈ আহিছোঁ। এই ভিডিঅ'টোৱে আগন্তুক ADRE আছাম পুলিচৰ কাৰণেও সুবিধাজনক হ'ব। গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমাৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক। প্ৰথম প্ৰশ্নটোত দিছে যে What killed the mice? এইটো এটা ইণ্টাৰগেটিভ চেণ্টেন্সৰ বাক্য, যিহেতু ইয়াত প্ৰশ্ন সোধা হৈছে। এতিয়া আমি ভইচ চেঞ্জ কৰিবলৈ যাওঁতে আমি সেইটো এক্টিভত আছে নে পেছিভত আছে সেইটো প্ৰথমতে চাব লাগিব। What killed the mice? এইটো আমাৰ এক্টিভত আছে। এতিয়া এই এক্টিভ ভইচটোৰ ছাবজেক্ট হৈছে হোৱাট, ভাৰ্ব হৈছে কিল্ড আৰু Object হৈছে the mice. ইয়াৰ পিছত আমি টেন্সটো চাব লাগিব। এইটো আছে পাষ্ট টেন্সত। গতিকে আমি এক্টিভৰ পৰা পেছিভ কৰিবলৈ যাওঁতে আমি পাষ্ট টেন্সৰ গঠন প্ৰণালী মতে ভইচটো চেঞ্জ কৰিব লাগিব। গতিকে ৰুলটো হৈছে যে অবজেক্টটো ছাবজেক্ট কৰিব লাগিব, প্লাছ ৱাজ ৱেৰ আহিব, তাৰপিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লাছ বাই বা আদাৰ প্ৰিপজিশ্যন আৰু ছাবজেক্টটো অবজেক্ট হ'ব। যিহেতু ইয়াত এটা কুৱেশ্যন সোধা হৈছে সেইকাৰণে আমি এক্টিভৰ পৰা পেছিভ কৰিলেও এইটো কুৱেশ্যন ফৰ্মতে ৰাখিব লাগিব। যিহেতু ইয়াত হোৱাট আছে সেইকাৰণে আমি বাই হোৱাটেৰে আৰম্ভ কৰিম। The miceটো হৈছে বহুবচন, গতিকে ইয়াত আহিব were. আৰু এই অক্সিলাৰী ভাৰ্ব ৱেৰটো ছাবজেক্টৰ আগলৈ আহিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি। By what were the mice killed? নেক্সট কুৱেশ্যন, হি হিট দ্য টাৰ্গেট। এইটো হৈছে এছাৰ্টিভ চেণ্টেন্সৰ বাক্য। এতিয়া আমি ভইচটো আইডেণ্টিফাই কৰি লওঁ। এইটো হৈছে আমাৰ এক্টিভ ভইচৰ বাক্য। এতিয়া ইয়াত ছাবজেক্ট হৈছে হি, ভাৰ্ব হৈছে হিট আৰু অবজেক্ট হৈছে দ্য টাৰ্গেট। এতিয়া ইয়াৰ টেন্সটো হৈছে পাষ্ট ইনডেফিনিট টেন্স। গতিকে আমি এতিয়া ভইচ চেঞ্জ কৰিবলৈ হ'লে পাষ্ট ইনডেফিনিট টেন্সৰ গঠন প্ৰণালী মতে কৰিব লাগিব। এতিয়া পাষ্ট ইনডেফিনিট টেন্সৰ গঠন প্ৰণালীটো হৈছে অবজেক্টটো ছাবজেক্ট কৰিব লাগিব, প্লাছ ৱাজ ৱেৰ প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লাছ বাই প্ৰিপজিশ্যন প্লাছ ছাবজেক্টটো অবজেক্ট কৰিব লাগিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, দ্য টাৰ্গেট ৱাজ হিট বাই হিম। নেক্সট কুৱেশ্যন, দ্য ৰিচ লুক ডাউন আপন দ্য প'ৰ। এতিয়া আমি প্ৰথমতে ভইচটো আইডেণ্টিফাই কৰি লওঁ। এইটো হৈছে আমাৰ এক্টিভ ভইচৰ বাক্য। ইয়াত ছাবজেক্ট হৈছে দ্য ৰিচ, ভাৰ্ব হৈছে লুক ডাউন আপোন। এই লুক ডাউন আপোনটো হৈছে ফ্ৰেজেল ভাৰ্ব আৰু অবজেক্ট হৈছে দ্য প'ৰ। ইয়াৰ পিছত আমি টেন্সটো চাওঁ। এইটো টেন্স হৈছে চিম্পল প্ৰেজেণ্ট টেন্স। গতিকে চিম্পল প্ৰেজেণ্ট টেন্সৰ গঠন প্ৰণালীটো হৈছে অবজেক্টটো ছাবজেক্ট কৰিব লাগিব, এম ইজ আৰ প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লাছ বাই প্লাছ ছাবজেক্টটো অবজেক্ট কৰিব লাগিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, দ্য প'ৰ আৰ লুক ডাউন আপন বাই দ্য ৰিচ। নেক্সট কুৱেশ্যন, হোৱাই ইজ বাপুজি কল্ড দ্য ফাদাৰ অফ দ্য নেশ্যন। এতিয়া ইয়াত প্ৰথমে আমি ভইচটো আইডেণ্টিফাই কৰি ল'ব লাগিব। আৰু যিহেতু ইয়াত ইজ কল্ড আছে সেইবাবে এইটো হৈছে পেছিভ ভইচ আৰু ইয়াত ইজ প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম কল্ড থকাৰ বাবে এইটো চিম্পল প্ৰেজেণ্ট টেন্সৰ পেছিভ ভইচ। এতিয়া ইয়াত পেছিভ ছাবজেক্ট হৈছে বাপুজি, ভাৰ্ব হৈছে ইজ কল্ড আৰু ইয়াত এজেণ্ট বা কৰ্তা ইয়াত উল্লেখ কৰা হোৱা নাই। যেতিয়া পেছিভ ভইচত বাই প্লাছ এজেণ্ট নাথাকে তেতিয়া এক্টিভত সাধাৰণতে উই, পিপল বা দে ব্যৱহাৰ কৰা হয়। এতিয়া ৰুলটো হৈছে হোৱাই প্লাছ ডু ডাজ প্লাছ ছাবজেক্ট প্লাছ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম প্লাছ অবজেক্ট। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, হোৱাই ডু উই কল বাপুজি দ্য ফাদাৰ অফ দ্য নেশ্যন। নেক্সট কুৱেশ্যন, বাই দ্য মেডিচিন এণ্ড ইউজ ইট। এইটো হৈছে ইম্পাৰেটিভ চেণ্টেন্সৰ বাক্য। ইয়াত দুটা কমাণ্ড আছে, এটা হৈছে বাই দ্য মেডিচিন আৰু পিছৰটো হৈছে ইউজ ইট। এতিয়া ইম্পাৰেটিভ চেণ্টেন্সৰ পেছিভ ভইচ কৰিবলৈ সাধাৰণতে লেট প্লাছ অবজেক্ট প্লাছ বি প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ব্যৱহাৰ কৰা হয়। এতিয়া ৰুল প্ৰয়োগ কৰি প্ৰথম অংশ বাই দ্য মেডিচিনটো হ'ব লেট দ্য মেডিচিন বি বট আৰু দ্বিতীয় অংশ ইউজ ইট। ইয়াত ইটটোৱে দ্য মেডিচিনে বুজাইছে, গতিকে পেছিভ কৰিলে বি ইউজড হয়। দ্য মেডিচিনটোত আগতে উল্লেখ কৰা হৈছে সেয়ে ইট লিখাৰ পুনৰ প্ৰয়োজন নাই। গতিকে দুইটা অংশ মিলাই শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, লেট দ্য মেডিচিন বি বট এণ্ড ইউজড। কুৱেশ্যন নম্বৰ 6, ডাজ শ্বি হিট ইউ অফেন। এইটো এটা ইণ্টাৰগেটিভ চেণ্টেন্সৰ বাক্য আৰু যিটো ডাজ আছে গতিকে এইটো চিম্পল প্ৰেজেণ্ট টেন্সৰ হয়। এতিয়া ইণ্টাৰগেটিভ চেণ্টেন্সৰ ক্ষেত্ৰত পেছিভ ভইচ কৰিবলৈ হ'লে আমি সদায় এছাৰ্টিভ চেণ্টেন্সলৈ প্ৰথমতে লৈ যাব লাগিব। গতিকে ইয়াত ছাবজেক্ট হৈছে শ্বি, ভাৰ্ব হৈছে হিট, ইউটো হৈছে অবজেক্ট আৰু হেল্পিং ভাৰ্ব হৈছে ডাজ। এতিয়া এছাৰ্টিভ চেণ্টেন্সৰ ফৰ্মুলা ব্যৱহাৰ কৰিলে হ'ব ইউ আৰ হিট বাই হাৰ অফেন। এতিয়া যিহেতু এইটো ইণ্টাৰগেটিভ চেণ্টেন্স গতিকে ইয়াৰ ফৰ্মুলাটো হৈছে এম ইজ আৰ প্লাছ অবজেক্ট প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লাছ বাই প্লাছ ছাবজেক্ট। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, আৰ ইউ হিট বাই হাৰ অফেন।
নেক্সট কুৱেশ্যন হি হেজ গিভেন আপ অল হোপ এইটো হৈছে এছাৰ্টিভ চেণ্টেন্সৰ বাক্য আৰু ভইচটো হৈছে এক্টিভ ভইচ এতিয়া ইয়াত ছাবজেক্ট হৈছে হি ভাৰ্ব হৈছে হেজ গিভেন আপ আৰু অবজেক্ট হৈছে অল হোপ গতিকে আমি ভাৰ্বটো চাই গম পালোঁ যে এইটো প্ৰেজেণ্ট পাৰফেক্ট টেন্স এতিয়া ইয়াৰ গঠন প্ৰণালীটো হৈছে অবজেক্ট টু ছাবজেক্ট প্লাছ হেভ অব্লিক হেজ প্লাছ বিন প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লাছ বাই প্লাছ ছাবজেক্ট টু অবজেক্ট প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ ক্ষেত্ৰত সদায় বিন ব্যৱহাৰ কৰা হয় সেইটো মনত ৰাখিব লাগিব গতিকে ফৰ্মুলা ব্যৱহাৰ কৰি শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি অল হোপ হেজ বিন গিভেন আপ বাই হিম নেক্সট কুৱেশ্যন হোৱাট হি ছেইড ৱাজ নট বিলিভড বাই দ্য পুলিচ এইটো এটা নিগেটিভ এছাৰ্টিভ চেণ্টেন্স হয় আৰু বাক্যটোত ৱাজ নট বিলিভড আছে গতিকে এইটো পেচিভ ভইচৰ বাক্য কাৰণ ৱাজ প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম বিলিভ আছে আৰু ইয়াৰ টেন্সটো হৈছে চিম্পল পাষ্ট টেন্স পেচিভ ভইচলৈ ৰূপান্তৰ কৰাৰ ক্ষেত্ৰত ইয়াত অবজেক্ট হৈছে হোৱাট হি ছেইড এজেণ্ট হৈছে বাই দ্য পুলিচ গতিকে ইয়াৰ এক্টিভ ৰুলটো হ'ব ছাবজেক্ট প্লাছ ডিড নট প্লাছ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম প্লাছ অবজেক্ট সেয়ে ইয়াত ছাবজেক্ট হ'ব দ্য পুলিচ ভাৰ্ব হ'ব ডিড নট বিলিভ অবজেক্ট হ'ব হোৱাট হি ছেইড গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ দ্য পুলিচ ডিড নট বিলিভ হোৱাট হি ছেইড কুৱেশ্যন নম্বৰ 9 প্লিজ কিপ দ্য বুক অন দ্য টেবল এইটো এটা ইম্পাৰেটিভ চেণ্টেন্স হয় কাৰণ ইয়াত প্লিজ অৰ্থাৎ ৰিকুৱেষ্ট কৰা হৈছে আৰু এইটো এটা এক্টিভ ভইচ এতিয়া ইম্পাৰেটিভ চেণ্টেন্সৰ পেচিভৰ ৰুলটো হৈছে যদি বাক্যটো প্লিজেৰে আৰম্ভ হয় তেন্তে পেচিভ ভইচ সাধাৰণতে ইউ আৰ ৰিকুৱেষ্টেড টু প্লাছ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম প্লাছ অবজেক্ট বহে বা কাইণ্ডলি লেট দ্য অবজেক্ট বি প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম বহে এতিয়া ৰুল ব্যৱহাৰ কৰি আমি পেচিভ কৰিলে হ'ব ইউ আৰ ৰিকুৱেষ্টেড টু কিপ দ্য বুক অন দ্য টেবল যিটো অপশ্যন এত আছে দ্য লাষ্ট কুৱেশ্যন ইজ কুৱেশ্যন নম্বৰ 10 এভৰিবডি ছেইজ ডেট মৰ্ণিং শ্ব'জ দ্য ডে এইটো হৈছে এটা এছাৰ্টিভ চেণ্টেন্স আৰু ইয়াত ভাৰ্বটো ছেইজ আছে গতিকে এইটো চিম্পল প্ৰেজেণ্ট টেন্স এতিয়া বাক্যটোত ছাবজেক্ট হৈছে এভৰিবডি ভাৰ্ব হৈছে ছেইজ অবজেক্ট ক্লজ হৈছে ডেট মৰ্ণিং শ্ব'জ দ্য ডে যেতিয়া এক্টিভ চেণ্টেন্সত চে বিলিভ থিংক ন' এক্সপেক্ট ৰিপৰ্ট আদি ৰিপৰ্টিং ভাৰ্বত থাকে আৰু তাৰপিছত ডেট ক্লজ থাকে তেতিয়া পেচিভ ভইচ কৰা নিয়মটো হ'ল ইট প্লাছ বি ভাৰ্ব প্লাছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম প্লাছ ডেট প্লাছ ক্লজ গতিকে ৰুল প্ৰয়োগ কৰাৰ পিছত পেচিভ ভইচটো হ'ব ইট ইজ ছেইড ডেট মৰ্ণিং শ্ব'জ দ্য ডে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি যদি আজিৰ ভিডিঅ'টো চাই ভাল পালা তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ